هاي guys আমি ওলাইলো এটা ঘর পড়া এটা আমি গর্ষক যাইছো গর্ষক পড়া গাইলম গাইলে ডাইরেক্ট দাম আমি পজরা মন্দির এটা আপনারা ভিডিওটো চাই দেখক আমি গর্ষক পামে আর কমান দূর আছে গর্ষক এর পড়া এটা আমি গর্ষক যাইছো তো চাই দেখো ভিডিওটো বহুত ভাল লাগিব ভিডিওটো বহুত ইন্টারেস্টিং একটা ভিডিও হবে বুঝছে বহুত ধুনিয়া মন্দির মন্দির বলে না লাগে চাই দেখো ভিডিও করো আমি ফাইনালি গর্ষক আই পালো গর্ষক এটা ট্রাফিক খুলি ট্রাফিক ফাঁসি আছে এটা ট্রাফিক পার হবা লাগিব ট্রেফিকখন খুলিলে আমি ইয়ারপর পার হয়ে যাম এটা গর্ষকর বহুত ডাঙর ব্রিজ বনাইছে আপনার ব্রিজখন দেখাই দিব খুঁজিছো হওয়া নাই এটা বনাইছে যেটাই ব্রিজখন কমপ্লিট হয়ে যাব যেটা চাব না আমার গর্ষক আমার মুখ্যমন্ত্রী পূজা একটা উন্নত কাম করে আছে আমার অসমের বাবে এবার বহুত ভাল লাগিছে ধন্যবাদ জানাইছো আমার গর্ষকর কারণ ইমান ধুনিয়া ধুনিয়া ব্রিজ বনাইছে বা ডাঙর একটা ব্রিজ বনাব সিক্স লাইন ব্রিজ হবো এবার ব্রিজখন খুঁটিখন দেখাই দিছো আপনার মাত্র কারণ ব্রিজটো কমপ্লিট হওয়া নাই কাম করে আছে আজি মানুহ আহা নাই কাম কৰিব কাৰণে কিয় বা ৰৈ বাৰ বুলি আহা নাই নেকি নাজানো তো চাই থাকক গাড়ী চাওঁ আহিব পাৰে বেচা নাপাব এইখনো এখন ব্ৰিজ হৈ যাব হৈ আছে লাহে লাহে পুটি বনাই আছে এবাৰ এইটো চিট লাইন ব্ৰিজ হ'ব এতিয়া আমি ৰাস্তা পাৰ হৈ যাওঁ ৰাস্তা খুলি দিছে চাই থাকক ভিডিঅ'টো অলনি আমি গাড়ীৰ পৰা নামিলোঁ এতিয়া পাহাৰ উঠি আছোঁ পাহাৰৰ কাৰণে গাড়ীটো নাযায় এতিয়া উপায় নাই বহুত দূৰ খোজকাঢ়িব লাগিব 800 মিটাৰ খোজকাঢ়িব লাগিব একো নাই চাই থাকক ভিডিঅ'টো এতিয়া আমি পাহাৰত যাম লাহেকৈ পূজা মন্দিৰৰ পৰা 800 মিটাৰ হ'ব চাই থাকক ভিডিঅ'টো বহুত কষ্ট কৰি ভিডিঅ' কৰি আছোঁ আপোনালোকে প্লিজ আমাক সহায় কৰিব ইয়াৰ ৰাস্তাবোৰ বহুত ধুনীয়া ৰাস্তা পূৰা ধুনীয়া পাকা কৰি দিছে পূৰা পূৰা ওপৰলৈ পূৰা গাড়ী উঠিব পাৰে কিন্তু আমি পিলপিলিত আহিছিলোঁ পিলপিলিটো উঠিব নোৱাৰে বুলি আমাক কৈ দিলে সেইটো আৰু উপায় নাই খোজকাঢ়ি যাব লাগিব 800 মিটাৰ গাড়ী আহি আছে বহুত ধুনীয়া ৰাস্তা এইখন আপোনালোকে আহিব পাৰে যেনেহ'লে কেদাৰনাথ পাহাৰত উঠি আছোঁ এনেকুৱা ফিল আহি আছে কেদাৰনাথ পাহাৰত একবাৰ গৈছিলোঁ মই এতিয়া ব্লগ শ্লগ বনোৱা নাছিলোঁ এবাৰ কেদাৰনাথ পাহাৰতো গৈছিলোঁ যদি মই ব্লগ বনালোঁ হয় এইটো সময়ত আপোনালোক কেদাৰনাথ পাহাৰখন দেখাই দিলোঁ হয় কিমান ধুনীয়া এটা পাহাৰ ভাই চাহ ঠাণ্ডা দিনত গৈছিলোঁ বৰফ পৰে ভাই এইগিলা আৰু কৈ লাভ নাই আৰু কেতিয়াবা যদি যাওঁ আপোনালোক সহায় কৰক কেতিয়া নিশ্চয় আপোনালোকক লৈ যাম আপোনালোকে প্লিজ আমাক সহায় কৰি থাকক যেতিয়া আমাৰ ছাকচেছ হ'ব আমাৰ ইউটিউবখন তেতিয়া আপোনালোক দেখুৱাই দিম কেদাৰনাথ পাহাৰ এতিয়া আমি পাহাৰ উঠি আছোঁ বহুত ধুনীয়া ৰাস্তা তলৰ তলৰখিনি তলৰ পিনে অলপমান দেখাই দিম তলৰখিনি চাই লওক এই আমি তলৰ পৰা ইমান তলৰ পৰা আহিছোঁ বহুত তলৰ পৰা আহিছোঁ আমি এতিয়া বহুত আগতে আহি পাইছোঁ যাম যাম এতিয়া ওপৰত যাম তলৰখিনি আপোনাক এনেই অলপমান দেখাই দিলোঁ দাদা বাইক বা এটা গাড়ী থাকিলে হয় কি ভাল লাগিলা হয় আপোনাৰ একবাৰ নিজেই ভাবকচোন ইমান চুনচান বা ইমান ধুনীয়া জেগাত গাড়ী চলাই পাৰ দুটা এটা ফিলিংছে বেলেগ আপোনালোকক দেখাই দিলোঁ হয় ফিলিংছটো এতিয়া উপায় নাই গাড়ী বা বাইক চাইক নাই এতিয়া আমি ওপৰত আহি পালোঁ ওপৰত চব কি আছে ইয়াৰে ৰাস্তাবোৰ বহুত ধুনীয়া ৰাস্তা ইমান মজা ফিলিংছে বেলেগ আহি যায় ভাই আৰু কি ক'ম আপোনালোকক বহুত ভাল লাগিছে আহি আপোনালোকে একদিন আহক নিশ্চয় ইয়াতে যদি কোনোবাই গড়চুকৰ ওচৰত থাকক গড়চুকৰ মাত্ৰ 10 টকা ভাড়া মাত্ৰ 10 টকা আহি যাওক কিবা চাব আহক নহওক কিন্তু ইয়াৰে আপোনালোকে হাৱা বা গছ গছনি ইয়াৰে নেচাৰটো চাব পাৰিব বহুত ধুনীয়া জেগা এইটো মন্দিৰখনত বান্দৰ বহুত আছে বান্দৰ চাই লওক এটা বান্দৰ মই দেখা পাই গ'লোঁ এইখন দেখাই দিলোঁ কিন্তু মন্দিৰ হয় বহুত বান্দৰ আছে আগৰ পিনে বহুত মানে বহুত বান্দৰ আছে চাই থাকক এই গছ উঠি গ'ল এই দেখাই দিছোঁ ৰ'ব এইখন এতিয়া আমি যাওঁ ওপৰলৈ এতিয়া আমি ওপৰলৈ যাই আছোঁ আমাৰ লগত থাকা আপোনালোকে আপোনালোকে বহুত ওপৰত কিবা কিবি বহুত বস্তু আছে বোলে মই শুনা পাইছোঁ মই কেতিয়াও যোৱা নাই আজি যাই আছোঁ সেইটো হ'ল দৰ্জা ভিতৰত প্ৰৱেশ কৰাৰ এতিয়া আমি প্ৰৱেশ কৰিম এতিয়া প্ৰৱেশ কৰাৰ কাৰণে জোতা বা চেণ্ডেল খুলিব লাগিব এতিয়া মই জোতাৰ চেণ্ডেলটো খুলি লওঁ খুলি লৈ পেলাই ভিতৰত দেখাই দিম কেনেকুৱা এতিয়া আমি তলত যাই আছোঁ মন্দিৰৰ মন্দিৰৰ তলৰখিনি বহুত ধুনীয়া আপোনালোক দেখুৱাই দিব খুজিছোঁ চাই লওক আমি নামি আছোঁ বহুত ধুনীয়া ধুনীয়া এইফালে চাওক মন্দিৰ মানুহবোৰ আছে এতিয়া আমি নামি আছোঁ চিৰি দি লাহে লাহে এইটো হ'ল মন্দিৰ আপোনালোক কোনোবা যদি আহিব খোজা আহিব পাৰে বহুত ধুনীয়া মন্দিৰ হয় কোনোবা যদি আহিব খোজা আহিব পাৰে বহুত বহুত ধুনীয়া মানে বহুত ধুনীয়া আৰু ক'বলৈ একো নাই বহুত ধুনীয়া মন্দিৰখন এইখন আমাৰ পানী আহি আছে ইয়াৰ পৰা ওপৰৰ পৰা পানী আহি আছে বহুত ধুনীয়া মন্দিৰখন কোনোবাই যদি চাব আহিব খোজা আহিব পাৰে আমি এতিয়া পানীৰ পাৰ হৈ সেইটো পাৰত যাব লাগিব এতিয়া পানী পাৰ হৈছোঁ ও মা কি ঠাণ্ডা পানী ইয়াতে ও পানী চাওক না কি চাফা পানী ইমান ধুনীয়া পানী ভাই ইমান ঠাণ্ডা পানী
আহিব পাৰে আপোনালোকে ইয়াতে। ঘৰখন বহুত ডাঙৰ হয়, এটা আপোনালোকে এনেই থুলমূল অলপমান দেখাই দিছোঁ, বহুত ধুনীয়া মন্দিৰ হয়। এইটো আহিব পাৰে কোনোবাই যদি আহিব খোজে ইয়াতে, চাওক ভাই বহুত ধুনীয়া লাগিছে যা আহি কিনে ইয়াতে। আপোনালোকেও আহিব পাৰে, বহুত বহুত ধুনীয়া, মানে বহুত ধুনীয়া। এবাৰ চাওক না কি চাফ চিকুণ হৈ আছে জেগাখিনি, বহুত ধুনীয়া, বহুত ভাল লাগিছে আহি কিনে। চাওক কি চাফ চিকুণ হৈ আছে জেগা, আহিব পাৰে কোনোবাই যদি আহিব খোজে মন্দিৰটোত। গড়চুকৰ পৰা বেছি দূৰ নহয়, গড়চুকৰ পৰা 3 কিলোমিটাৰমান হ'ব, গাড়ী দি মাত্ৰ 10 টকা ভাড়া ল'ব। আহি যাওক ডাইৰেক্ট মন্দিৰত, মন্দিৰত আহক নহওক কিন্তু এই জেগাটোত বহুত ধুনীয়া। কাৰোবাৰ যদি মন চন বেয়া হৈ থাকে ইয়াতে আপোনাৰ পাৰ্কত আহি বহি কিনে বহুত বহুত মনটো ক্লিয়াৰ কৰিব পাৰিব, বহুত ধুনীয়া লাগিছে জেগাটো আহি। মই ফাৰ্ষ্ট টাইম আহিছোঁ, ময়ো কেতিয়াও অহা নাছিলোঁ, আজি ফাৰ্ষ্ট টাইম আহিছোঁ, বহুত ভাল লাগিছে জেগাটো চাই। ভিডিঅ'ত ইয়াতে সমাপ্ত, আজি অকল মন্দিৰটো দেখুৱাব আহিছিলোঁ আপোনালোকে। কোনোবা আহিব খোজে কাৰণ মোৰ এক্সাম চলি আছে, সেইবাবে কোনো বাহিৰত যাব পৰা নাই, সেইকাৰণে 3 কিলোমিটাৰ দূৰ হয় ইয়াৰ পৰা, সেইকাৰণে মই আহি গ'লোঁ আজি ৰবিবাৰো। এইটো সেইবাবে মই ক'লোঁ আজি মন্দিৰখনে দেখুৱাই দিওঁ কেনেকুৱা দেখাত। এনেই ভাল আছে মন্দিৰখন, আহিব পাৰে আপোনালোকে। পাহাৰখন উঠাওঁতে আপোনালোকে যি এটা ফিলিংছ পাব, সেই ফিলিংটো আপোনালোকে ক'তো নাপায় মই ভাবিছোঁ এইটো। কাৰণ বহুত ধুনীয়া, ইমান ধুনীয়া পাহাৰ আৰু ইমান ধুনীয়া ৰাস্তা, ইয়াতে আহি কিনেও বহুত ধুনীয়া বস্তু পাব, ইয়াতে আহি কিনেও বহুত ধুনীয়া ধুনীয়া বস্তু আছে চাব কাৰণে। ইয়াৰ পানীটো, পানীবোৰ বহুত ঠাণ্ডা পানী ভাই, পানী বহুত ঠাণ্ডা আৰু বহুত ধুনীয়া লাগিছে জেগাটোত আহি। পাৰ্কো আছে, ধুনীয়া ধুনীয়া পাৰ্ক আছে ইয়াতে, ইমান ভিৰ নাই, আপোনালোকে কেইজনমান 3-4জন লৈ একেলগে লগৰী আহিব পাৰে, বহুত ভাল লাগিছে। এতিয়া ভিডিঅ'টো আৰু বেছি নকওঁ, ভিডিঅ'টো ইয়াতে সমাপ্ত। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইকৰ লগত এটা কমেণ্ট আৰু এটা ছাবস্ক্ৰাইবটো নকৰিব নাপাহৰিব প্লিজ। বহুত কষ্ট কৰি আহিছোঁ ইয়াতে, পাহাৰখন উঠিব লাগে, বহুত ইমান উঠিব লাগে মানে কি ক'ম, বহুত উঠিব লাগে, সেইটো আৰু আপোনালোক ক'ব নালাগে, মই আপোনালোকে গম পাই গৈছে। সেইবাবে আপোনালোকে প্লিজ অনুগ্ৰহ কৰি এটা লাইকৰ লগত এটা ছাবস্ক্ৰাইব কৰি দিব ভাই। আৰু এটা নেক্সট ভিডিঅ'ত আকৌ লগ পাম, অ'কে বাই।